নমস্কাৰ মেড ইন আসাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম। আজি মই এটা কথা ভাবিলোঁ, মানে মোৰ ইনকুবেটৰ অৰ্ডাৰ আহি থাকে আৰু মই ভাবিলোঁ যে এটা ভিডিঅ' বনাই ইউটিউবত দি দিওঁ। লগতে মই ইনকুবেটৰ বনাওঁ বুলি আপোনালোকে গম পাব আৰু আপোনালোকে শিকিবও পাৰিব। আৰু এইবিলাক অৰ্ডাৰ মোৰ ফ্লিপকাৰ্ট, এমেজন আৰু মিছ'ৰ পৰা আহে। মই আপোনাক ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে যদি কিনিব বিচাৰে কিনি ল'ব পাৰে। আৰু ভিডিঅ'টোৰ মাজত মই একো কথা নকওঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তেতিয়া আপুনি সকলোখিনি বুজি পাব। আৰু মই ইয়াত কণ্ট্ৰলাৰ ইউজ কৰিছোঁ XHW3001 আৰু আপুনি ভিডিঅ'টো চাই থাকক। এইখিনিতে আকৌ এটা কথা ক'বলৈ ওলাইছোঁ। কথাটো হ'ল কি, আপুনি দেখিছে গ্লু গানেৰে আঠা দিয়া, আৰু আপুনি নাভাবিব যে গ্লু গানেৰে আঠা দিলে ই গলি পেলাই এৰি যাব, কাৰণ ইয়াত ভিতৰত যিহেতু তাপৰ সৃষ্টি হ'ব আৰু ই গলি যাব বুলি আপুনি নাভাবিব। গলি কি কাৰণে নাযায়? গলি এইকাৰণে নাযায় কাৰণ ইয়াত টেম্পাৰেচাৰ কণ্ট্ৰলৰ কানেক্ট হৈ আছে, আৰু গ্লু গানৰ আঠা 30 ডিগ্ৰী বা 37 ডিগ্ৰী চেলচিয়াছত গলি নাযায় কেতিয়াও। কমচে কম ই ভালকৈ গলিবলৈ 100 ডিগ্ৰী চেলচিয়াছ লাগিবই, আৰু চাবলৈ গ'লে তাতকৈ অলপ বেছিহে লাগে। যিহেতু লাইটটো অন অফ হৈ থাকে সেইকাৰণে ই গলি নাযায়। আৰু এইটো নহয় যে আপুনি ভালকৈ নিদিব, আপুনি ভালকৈ গ্লু গানেৰে গ্লু দিব। আৰু আমি ইয়াৰ পিছত স্ক্ৰু দি দিওঁ, পাৰিলে আপোনালোকে স্ক্ৰু দি দিব, কিন্তু নিদিলেও হয়।